চাপোরের বহলপুর নাথপাড়া এলাকায় ভয়ঙ্কর দুর্ঘটনা নাথপাড়ার জগন্নাথ মন্দিরের সামনে দুর্ঘটনা ইয়ন গাড়ি এবং ইট ভর্তি বোলেরোড় মুখোমুখি ধাক্কা গুরুতরভাবে আহত ইয়নের চালক সহ আরো তিনজন চারজনকে মৃত্যুঞ্জয় করে হাসপাতালে পাঠানো হয়েছে প্রত্যেকের বাড়ি সাপুট গ্রামের রানীগঞ্জে বলে জানা গিয়েছে প্রত্যক্ষদর্শীদের বয়ান মতে জানা গিয়েছে দুর্ঘটনার পর ওর চালক সহ তিনজন পলাতক হয় আজি আমাৰ এই বহলপুৰ নাটপৰাস্থিত চাপৰ থানাৰ অন্তৰ্গত আমাৰ নাটপৰা জগন্নাথ মন্দিৰৰ পৰাংগণত এই মানে ৰাতিপুৱাতে এখন ইয়ন গাড়ী আৰু এখন ইটা কঢ়িয়া গাড়ী মুখামুখি সংঘৰ্ষ হৈছে তাই তাতে দেখি মানুহখিনি আমি উদ্ধাৰ কৰি বঙাইগাঁৱলৈ পঠাই দিলো গাড়ীখন কেইজন মানুহ আছিল ইয়নখনৰ চাৰিজন মানুহ আছিল এজন বৃদ্ধ এজন বৃদ্ধ মানুহ আছিল তাৰ অৱস্থা খুবেই সংকটজনক অৱস্থাত আমি এনেকে ৰাস্তাৰ এখন এম্বুলেঞ্চ ৰখাই এশ বাৰত উঠাই দিলো আৰু বঙাই গলে আৰু হেৰি কৰ ইটাৰ ইটাৰকাৰী মানুহ আমি আহি দেখা পোৱা নাই সিহঁতে আগতে বোলে গৈছে বুলি শুনিছো